এসপ্তাহৰ মূৰত যদি মাংস খায় তেতিয়া দুটা পিঁয়াজৰ দৰকাৰ হয়। আৰু আমাৰ গ্ৰাম্যাঞ্চলৰ ৰাইজেতো পিঁয়াজ ব্যৱহাৰ নকৰে মাছফোৰণ দিয়ে, তেল মাৰি দাইল খা আমাৰ গ্ৰাম্যাঞ্চলতে। বোলো হেৰি নহয়, ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন ডাঙৰীয়া, আপোনাৰ আজি ভিডিঅ'টো চালোঁ, বক্তব্যকেইটা শুনিলোঁ, শুনি ভালেই লাগিছে। আপোনাৰ বেলেগ নাথাকিলেও মুখখন আছে অন্তত, মুখখন, সেই মুখখনেদিয়ে আপুনি যিকোনো কৰিব পাৰে। মনত আছে নহয়, এসময়ত আপুনি কংগ্ৰেছৰ দিনত চিলিণ্ডাৰৰ দাম বাঢ়োতে গৰু গাড়ীত, আপুনি পেট্ৰল ডিজেলৰ দাম বাঢ়োতে গৰু গাড়ীত উঠি আহি পেলাইনি আপুনি যে প্ৰতিবাদ কৰিছিলে, এই বিজয়া বাইদেউ যে পিঁয়াজৰ মালা পিন্ধি পিন্ধি প্ৰতিবাদ কৰিছিলে, আমি পাহৰি গৈছোঁ বুলি নাভাবিব, আমাৰ মনত আছে। এই আপুনি আজি মুখখন থাকিলে বুলিয়ে যে ক'লে গ্ৰাম্যাঞ্চলৰ মানুহে পিঁয়াজ নাখায়, সপ্তাহত দুদিনহে মাংস খায়, বা সেই দুদিনত দুটা দুটা পিঁয়াজ হ'লেই হ'ব, বাকীকেইদিন পাঁচফোৰণিয়ে খায়। আপুনি অসমৰ গাঁৱলীয়া মানুহখিনিয়ে কি খাব নাজানে বুলি ভাবিছে নেকি, অসমীয়া মানুহখিনিয়ে, নে আপোনাৰ ঘৰত আপোনালোকে তেনেকৈ খায়? আমি একেবাৰে খেজ গাঁৱলীয়া মানুহ, আমাৰ আকৌ গাঁৱৰ বাট পথ এতিয়ালৈকে ইমানকৈ পকীয়ে হোৱা নাই, হাঁ, গতিকে আপোনালোকে নাভাবিব যে সকলোৱে একে আপোনালোকে খোৱাৰ ধৰণে একেবাৰে পাঁচফোৰণ দিয়ে খাব। আমাৰ ঘৰত আমাৰ ল'ৰা ছোৱালীয়ে একে পাঁচফোৰণ দি তেল মাৰিব লাগিলে, একে মেথি গুটিটো তিতা তিতা পাব লাগিলে হ'ল আৰু সেইদিনাখনি বাৰ বজাই দিব, নাভাবিব আপুনি। আমাৰ ঘৰত আজি মাংস নাই নহয়, আমি মাংস নাখাওঁ, তথাপিতো আমাৰ ঘৰত আজি ইমানখিনি পিঁয়াজ আছে, দেখিছেনে, পিঁয়াজটো আছে আছেই, একে পিঁয়াজৰ আমি নলাওঁ, আনি থৈ দিছোঁ, বুজিছে? আপুনি হ'ল বুলি চবকে তেনেকৈ কথা নক'ব আকৌ। আপোনালোকৰ চৰকাৰখনতো ভিক্ষাৰী চৰকাৰ, ৰাইজৰ টকা পইচা তুলি তুলি ডকাইত কৰি কৰি আপোনালোকৰ গোটেই চৰকাৰখন চলি আছে। আপুনি আৰু হিমন্ত বিশ্ব শৰ্মাই মুখত যি আহে তাকে কৈ পেলাইনি আৰু ৰাইজক মূল ইছ্যুখিনিৰ পৰা আপোনালোকে ডাইভাৰ্ট কৰি থ'লে হ'ব নেকি, কওকচোন, হা? আপুনি কেলেই আজি অসমৰ গোটেই গাঁও গঞা ৰাইজক কেলেই আপুনি ইমান অপমান কৰিছে যে পিঁয়াজ নাখায়, পাঁচফোৰণ খায়? আপুনি জানে তাৰমানে আপোনালোকৰ মন্ত্ৰী এম এল এ বিধায়কবোৰৰ ঘৰতহে মানে একে পিঁয়াজ দি ধুনীয়া ধুনীয়া খাদ্য বনায়, আৰু বাকী গাঁও মানে ৰাইজে মানে কেৱল খালি পাঁচফোৰণ দিয়ে খায়। আপোনাৰ যে কথা, থকহে বাদ দিয়ক, মুখ থাকিলে বুলি যিহকে তিহকে নক'বচোন।